Hello, Namaskar, Assalamualaikum to all my wonderful subscribers. Hope you all are doing great. Aru aji video to apnaloke dekha pabo. Ami Gurgaon lo ubhoti goyesu. Finally, chutti bur khatam hol aru etia it's time to go back to reality. Aru ebar ami gari lo goyesu. Aru amar abbao amak company diyeche. এই ঘর আহিলে যে দিনকেইটা কেনেকৈ পাৰ হয় একদম গম পোৱা নাযায়, মানে ইমান ফুটিত থকা যায় ন, কমেই নাপাওঁ যে দিনবোৰ কেনেকৈ পাৰ হৈ গ'ল। আৰু আজি এনেকৈ ঘপকৈ এৰি যাব লগা হৈ আছে, মনটো এইটো কাৰণে ইমানটা ঠিক নহয়। আৰু ৰাতিপুৱা আমি খুব সোনকালে ওলাইছিলোঁ, 6টামানতে ওলাইছোঁ, এইটো কাৰণে বহুত বেছিয়ে কুঁৱলি আছিলে আৰু খুব ঠাণ্ডাও পৰিছে এইকেইদিন। আৰু মোৰ হাজবেণ্ডে মানে বেছিক কিছুমান তেওঁৰ ৰুলছ আছে ড্ৰাইভ কৰাৰ, তেওঁ মৰ্ণিং 6 AM to 6 PM তেনেকেই চলায়, বেছি ৰাতিলৈ নচলায়। আৰু স্পীডটো খুব মানে কণ্ট্ৰলত ৰাখে, বিলকুল স্পীড নিদিয়ে, আৰু একচেপ্ট ইন নেশ্যনেল হাইৱেজ এণ্ড এক্সপ্ৰেছৱেজ। আৰু আপোনালোকৰো এইবোৰ টিপছ কামত আহিব পাৰে, সদায় ছিট বেল্ট পিন্ধিব লাগে। আপুনি ফ্ৰণ্ট ছিটত বহিছে, ড্ৰাইভাৰ ছিট হওক ইয়াত বেক ছাইডে বহি আছে, ছিট বেল্ট পিন্ধিবই। আৰু ইণ্ডিয়ান ৰোডছত বহুত চেন্সিবল এণ্ড ৰেছপনচিবলি চলাব লাগে, কাৰণ ইয়াত মানুহবোৰ আমাৰ ইণ্ডিয়ানছবোৰ অলপ অভং হয়। চ' আমি নিজেই যিমানখিনি কেয়াৰফুল হৈ থাকিব পাৰোঁ সেইটোৱে ভাল। আৰু গাড়ী সদায় এনেকুৱা ট্ৰিপত অহাৰ আগত গাড়ী ছাৰ্ভিচিং দিয়াই আনিব, আৰু ভালকৈ প্লেন কৰিব যে ক'ত কেনেকৈ ৰ'ব পাৰি বা ক'ত থাকিম, কিমান ডিষ্টেঞ্চ কভাৰ কৰিম এদিনত, কিমান ব্ৰেক ল'ম, এটা মানে প্লেন অৰ্ডাৰত হ'লে তেতিয়া আপোনালোকৰ টাইম ছেভ হ'ব। মইতো ৰাতিপুৱাৰ পৰা বহিছোঁ 7 ঘণ্টা কণ্টিনিউয়াছ বহি, চব বিষাই গৈছে। প্ৰথম খাজ ন বাহিৰত, শাক আছে, চয়াবিন আছে, পাপৰ আছে, আলু ভাজি আছে, দালি, চেলাড আৰু আলু পিটিকাও আছে। একচুৱেলি আমি আলিপুৰদুৱাৰ যেতিয়া সোমাইছিলোঁ, আমি ষ্টেট হাইৱেত নোসোমাই মানে টাউন দি সোমালোঁ, সেইবাবে তাত বহুত বেছি ট্ৰেফিক আছিলে, সেইটো ৰাস্তাতে অলপ টাইম কনজিউমিং হৈ গ'ল। আৰু এতিয়া আমি চিকেন কৰিডৰ ক্ৰছ কৰি আছোঁ, কিতাপত পঢ়িছিলোঁ আগতে ছ'চিয়েল ছায়েন্সত, আৰু এতিয়া ফাৰ্ষ্ট টাইম ক্ৰছ কৰি আছোঁ, ভাল লাগিছে এইটো কাৰণে মনটো। আৰু ঘপকৈ আমাৰ লগত এটা মাইনৰ ইছ্যু হৈ গ'ল, একচুৱেলি লেফ্ট ছাইডৰ বাওঁ টায়াৰটো পাংচাৰ হৈ গ'ল, সেইটো কাৰণে এওঁলোকে এতিয়া টায়াৰ চেঞ্জ কৰি আছে, স্পেয়াৰ টায়াৰটো লগাই আছে। আৰু এয়া হৈছে ডিষ্ট্ৰিক্ট দাৰ্জিলিং, বিৰাটেই ঠাণ্ডা, মানে মই ক'ব পৰা নাই, একদম ঠাণ্ডা বতাহ দি আছে, ইমান ঠাণ্ডা পাইছোঁ, কিন্তু উপায় নাই, দুইজনে মিলি আব্বা আৰু তেওঁ মিলি কৰি আছে, যিমান পাৰে জলদি কামটো হ'লে আমি ওলাই দিব পাৰিম। আৰু থেংক গড দিনতে হ'ল, ৰাতিপুৱা হয়তো দিগদাৰে আছিলে। ঠাণ্ডাৰ অৱস্থা নাই, আৰু এতিয়া আমি আছোঁ চেকাৰ মাৰি বুলি জেগা তাত, এই টায়াৰ পামচাৰ হৈছিলে যে, পামচাৰটো মানে লিকটো বাতি আছে, এতিয়ালৈ চাগে অলমষ্ট 500 কিলোমিটাৰ আহিলোঁ। ইমান ঠাণ্ডা ইয়াত, কি ক'ম, ঠাণ্ডাত থাকিব পৰা নাই। বহুত চাহৰ দোকান এখন দেখিছোঁ, চাহ কাপ খাই লওঁ, আৰাৰিয়া পাবা, কিমান দূৰ ইয়াৰ পৰা হোটেল, এইটো হোটেল
এইটো হোটেল ডিয়া ইন্টারন্যাশনাল ঠিকই আছে এইটো হাইওয়ে সাইডে ঠিক আছে কিমান ডিসটেন্স ইয়াবা 99 কিলোমিটার 99 কিলোমিটার ওকে কেটামান টিপ শেয়ার করো মানে পার্সোনাল এক্সপিরিয়েন্সৰ পৰা এনেকুৱা যেতিয়া লং ডিস্টেন্স এনেকে জার্নি করে যোনটো আপোনালোকৰ টার্গেট লোকেশন হয় তাত হোটেল আগতীয়াকে সাইট হ'ব সময় লৈ মানে নৰব যে আমি তাত গৈ চাম আজিকালি যিহেতু টেকনলজিৰ যুগ প্ৰব্লেমো নাই অনলাইন বুক কৰিলেও কৰি থ'ব কাৰণ ৰাতি বিৰাল ঠিক নাথাকে আৰু প্লাছ কিমান টাইমত পায় আপোনালোকে ক'ব নোৱাৰে আমাৰ এটা টাৰ্গেট আছিল যে আজি আমি লক্ষ্ণৌ পাম মোৰ হাজবেণ্ডে ভাবিছিলে কিন্তু সেইটো ইম্পচিবল হ'ল কাৰণ আমাৰ 2.5 ঘণ্টা এই টায়াৰটো মানে হেৰি কৰোঁতে গুচি গ'ল আৰু লিকু বাতি আনিলোঁ সেইটো কাৰণে বহুত মানে সময় গুচি গ'ল কিন্তু আমি এতিয়া আৰাৰিয়া পালোহি আৰু এওঁ হোটেল চাইট হৈছে সেইখনতে যাম আমি কেনেকুৱা ঠাণ্ডা মানে গা চা কঁপি গৈছে হোটেল বিচাৰি বিচাৰি যেন তেন এখন পাইছোঁ এতিয়া এখনতে আহিছোঁ একচুৱেলি য'ত আহিছোঁ তাতে লৈ ল'লোঁ এয়া বেকগ্ৰাউণ্ডত বাকী আজিৰ কাৰণে ইমানেই মোৰ মানে এনাৰ্জি নাইকিয়া হৈ গ'ল ভিডিঅ' বনাবলৈ আৰু নবনালোঁ আৰু আমি ইয়াতে ইয়াৰে ৰেষ্টুৰেণ্ট এখন আছিলে তাতে ডাল ফ্ৰাই আৰু ভাত খালোঁ বাকী ভিডিঅ'টো চাই ভাল পাইছে যদি লাইক আৰু কমেণ্ট কৰিব থেংক ইউ ফৰ ৱাচিং